প্রায় 10,000 যুবক যুবতীয়ে প্রশিক্ষণ লব পৰাকৈ আমি মঙলদৈত এখন স্কিল ইউনিভার্সিটি নির্মাণ করে আছো। আমার প্রচেষ্টা হয়েছে যাতে 2025 সনের ভিতর আমি স্কিল ইউনিভার্সিটি সম্পূর্ণ করব পাৰো আৰু গোটেইখিনি ব্যবস্থা মঙলদৈলৈকে আমি লৈ আহিব পাৰো। আজি মই ভাইস চ্যান্সেলর বা আমার গোটেই টিমটোৰ লগত পর্যালোচনা করলো আৰু সকলোৱে এইটো বিশ্বাস দিছে যে 2025 সনের ভিতর স্কিল ইউনিভার্সিটির ক্লাস আমি মঙলদৈ স্থায়ী কেম্পাসৰ পৰা আৰম্ভ কৰিব পাৰি। অহা দুই এদিনতে আমি যি ফেকাল্টি রিক্রুটমেন্টৰ প্ৰক্ৰিয়াও আৰম্ভ কৰিম। ইতিমধ্যে 22 জন ফেকাল্টি নিয়োগ কৰা হৈছে আৰু 50 জন ফেকাল্টি আমি নিয়োগ কৰিম। এই স্কিল ইউনিভার্সিটিত ওয়েল্ডিং ইলেক্ট্রিফিকেশনৰ পৰা আর্টিফিচিয়েল ইন্টেলিজেন্সলৈকে ফিউচাৰ টেকনোলজি আৰু আজিৰ প্ৰয়োজনীয়তা এই দুইটাকে কেটাৰ কৰিব পৰাকৈ 9খন স্কুল থাকিব উইদিন দা ইউনিভার্সিটি। আৰু গুৱাহাটীত বৰ্তমান যি আমি অস্থায়ী কেম্পাছ কৰি আছো মঙলদৈত ৰেডি হৈ নুঠালৈকে তাতে আমি জুলাই মাহৰ পৰা কোর্স আৰম্ভ কৰিম আর্টিফিচিয়েল ইন্টেলিজেন্স রোড কনস্ট্রাকশন টেকনোলজি ডেটা সায়েন্স এইবিলাকৰ ওপৰত আমি আৰম্ভ কৰিম যিখিনি সফট। কিন্তু ইলেক্ট্রিসিটি বা ওয়েল্ডিং বা সোলার পাওয়ার এইবিলাকৰ কাৰণে কারখানা আৰু ফ্যাক্টরি লাগিব সেনেকুৱা কোর্সবিলাক আমি স্থায়ী কেম্পাছত আহিলে আমি কৰিম। মোৰ মঙলদৈত অহাৰ আজি প্ৰথম উদ্দেশ্যটো আছিল যে স্কিল ইউনিভার্সিটি আৰু বাইপাছৰ কামখিনি খৰকটীয়া কৰা। তৃতীয় আমাৰ দুটা নতুন প্ৰকল্প, এটা হৈছে দৰঙত আমি এখন মেডিকেল কলেজ কৰিব খোজোঁ। তাৰ কাৰণে দুটা মাটি আমি চাইছোঁ, এটা হ'ল স্কিল ইউনিভার্সিটিৰ গাতে লাগি থকা মাটিটো, আনটো হৈছে 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰত থকা ছেৰিকালচাৰ ফাৰ্মখন, যিহেতু তাতে বহুত বেছি ছেৰিকালচাৰ এক্টিভিটি নাই। অহা 7 দিনৰ ভিতৰত জিলা উপায়ুক্তই আমাৰ মঙলদৈৰ বিধায়ক সাংসদ গুৰুজ্যোতি দাস সকলোৰে লগত আলোচনা কৰি মেডিকেলৰ স্থানটো তেওঁলোকে নিশ্চিত কৰিব কৰি আমাক জনাব যাতে আমি বাকী প্ৰক্ৰিয়াখিনি আৰম্ভ কৰিব পাৰোঁ। কিন্তু ময়ো নিজে ছেৰিকালচাৰ ফাৰ্মখন চাই আহিলোঁ, ভাল জেগা, ৰাইজৰ সুবিধা হ'ব, 108 বিঘা মাটি আছে। ইয়াৰ পিছত মঙলদৈত এখন নাগৰিক সভা হ'ব, কাৰণ আমি য'ত মেডিকেল কলেজ কৰোঁ তাত জিলা হস্পিটেল নাথাকে। কিন্তু নলবাৰী আৰু কোকৰাঝাৰত মেডিকেল কলেজ কৰাৰ পিছত তাৰ ৰাইজে জিলা হস্পিটেলখনো চলাই ৰাখিব দাবী কৰাৰ কাৰণে আমি মেডিকেল কলেজখনো ভাল কৰি চলাব পৰা নাই, জিলা হস্পিটেলখনো ভালকৈ চলাব পৰা নাই। সেইকাৰণে এইবাৰ আমি আগতীয়াকৈ নাগৰিকসকলৰ লগত কথা পাতিব খুজিছোঁ যে আপোনালোকে আমাক এই কথাত সন্মতি আছে নে নাই।